নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ মেংগো মিল্কশ্বেক আৰু মেংগো মিল্কশ্বেক উইথ আইচক্ৰীম। এই দুই ধৰণৰ আমেৰে বনোৱা মিল্কশ্বেক আজি মই আপোনালোকৰ সন্মুখত বনাই পৰিৱেশন কৰি দেখুৱাম। অতি সহজ পদ্ধতিৰে দেখুৱাম আৰু অতি কম সময়তে অতি কম সামগ্ৰীৰে এই সুস্বাদু মিল্কশ্বেক কেনেকৈ বনাব পাৰি তাকে দেখুৱাম। প্ৰিয় দৰ্শক, মই আশা ৰাখিছোঁ আপোনালোকে মোৰ এই ৰেচিপিটো চাই আজি খুবেই ভাল পাব। গতিকে ভিডিঅ'টোৰ তলত লাইক এটা দিবলৈ নাপাহৰিব আৰু যদিহে আপোনালোকে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, আজি এই ছাবস্ক্ৰাইব কৰি ল'ব, লগতে বেল আইকনটোও দবাই দিব যাতে নতুন নতুন ৰেচিপিবোৰ সদায় চাই থাকিব পাৰে। মেংগো মিল্কশ্বেক বনাবৰ কাৰণে মই দুটা আম লৈছোঁ। এই দুটা আমৰ ডেৰটা আম মই এনেকৈ ডাঙৰ ডাঙৰ টুকুৰা কৰি ৰাখিছোঁ আৰু ইয়াৰে আধা ফাল মই একদম মিহি মিহিকৈ এনেকৈ টুকুৰাবোৰ কৰি ৰাখিছোঁ। ইয়াৰ কাৰণে গাখীৰ লাগিব আৰু সোৱাদমতে চেনি দিব আৰু এয়া কেইটামান মই লৈছোঁ পিস্তা। ইয়াক মই মিহি মিহিকৈ কাটি গাৰ্নিচিঙত ব্যৱহাৰ কৰিম। আহক বনোৱা আৰম্ভ কৰোঁ। এটা ব্লেণ্ডাৰ লৈ লৈছোঁ। ইয়াতে আমখিনি যি ডাঙৰ ডাঙৰ টুকুৰা কৰি লৈছিলোঁ এইখিনি আম ঢালি দিম, চেনি দি দিম, লগতে গাখীৰখিনি দি দিম আৰু ইয়াক খুব ধুনীয়াকৈ ফাইন ব্লেণ্ড কৰি ল'ম। এয়া চাওক, 20-25 ছেকেণ্ডলৈকে ভালদৰে ব্লেণ্ড কৰাৰ পিছত আমাৰ মেংগো মিল্কশ্বেক ৰেডি হৈ গৈছে। এটা গ্লাছ ল'ম, ইয়াতে মেংগো মিল্কশ্বেকখিনি ঢালি দিম। একদম ধুনীয়া হৈছে, গোটা হৈছে। এটা কথা মন কৰিব, মেংগো মিল্কশ্বেক বনোৱাৰ সময়ত সদায় মিঠা আম ল'ব। যিমান ভাল মিঠা আম ল'ব সিমানেই মেংগো মিল্কশ্বেকৰ সোৱাদ ভাল হ'ব। ইয়াৰে ওপৰত অকণমান পিস্তা মই সজাই দিছোঁ। খুব ধুনীয়া লগা হৈছে কম্বিনেশ্যনটো। বহুতে বিভিন্ন ধৰণৰ ড্ৰাই ফ্ৰুটছ দিয়ে, আপোনালোকেও মন পচন্দৰ ড্ৰাই ফ্ৰুটছ দিব। মই পিছে মেংগোৰ যিটো য়েলো কালাৰ তাৰ লগত এই পিস্তাৰ গ্ৰীণ কালাৰ কম্বিনেশ্যনটো খুবেই ধুনীয়া দেখোঁ, সেইকাৰণে মই অকল পিস্তা দিছোঁ। এয়া চাওক, ইমান ইজি, ইমান সহজে মই মেংগো মিল্কশ্বেক বনাই আপোনালোকৰ সন্মুখত পৰিৱেশন কৰিলোঁ। এয়া মেংগো মিল্কশ্বেক হৈ গ'ল। আহক এতিয়া আমাৰ দ্বিতীয়টো মিল্কশ্বেক বনাই আপোনালোকক সন্মুখত দেখাওঁ। সেইটো হ'ব মেংগো মিল্কশ্বেক উইথ আইচক্ৰীম। এতিয়া এটা গ্লাছ লৈ ল'ম। এই গ্লাছটোত যিখিনি মই সৰু সৰুকৈ কাটি থৈছিলোঁ আম, প্ৰথমতে ইয়াতে আমখিনি দি দিম। প্ৰিয় দৰ্শক, মই মেংগো মিল্কশ্বেক বনোৱাৰ সময়ত গাখীৰত কোনো আইচ কিউব মিক্স কৰা নাই। মই আগতেও কৈছোঁ, আইচ কিউব মিক্স কৰিলে গাখীৰখিনি বেছি পনীয়া হৈ যায়। মেংগো মিল্কশ্বেক বনাবৰ কাৰণে খুব ভাল গাখীৰ ল'ব, গোটা গাখীৰ ল'ব, সোৱাদটো ভাল হ'ব। এয়া চাওক, মই প্ৰথমতে সৰু সৰুকৈ কাটি থোৱা টুকুৰাবোৰ দি দিলোঁ। ইয়াৰে ওপৰত মেংগো মিল্কশ্বেকখিনি দি দিম আৰু ইয়াৰে টপিংছত মই এটা মেংগো আইচক্ৰীমৰ স্কুপ দিম। এয়া চাওক, আৰু ইয়াৰে ওপৰত আমাৰ পিস্তাখিনি সজাই দিম। খুবেই সোৱাদৰ হয় এই মেংগো মিল্কশ্বেক উইথ আইচক্ৰীমৰ ৰেচিপিটো, খুবেই টেষ্টি হয়। ইয়াতে মহাৰাষ্ট্ৰৰ পুনে চহৰত এই ড্ৰিংকটোক মেংগো মাস্তানী বুলিও জনাজাত। ঠিকেই ধৰিব পাৰিছে, মাস্তানী বাজিৰাও মাস্তানীৰ পৰাই মাস্তানী হয়। গতিকে এয়া মেংগো মিল্কশ্বেক উইথ আইচক্ৰীম বা মেংগো মাস্তানী খাবৰ কাৰণে একদম ৰেডি হৈ গৈছে। প্ৰিয় দৰ্শক, এয়া মেংগো মিল্কশ্বেক উইথ আইচক্ৰীম বনাই মই আপোনালোকৰ সন্মুখত দেখুৱাইছোঁ। আমৰ টুকুৰাবোৰ ভিতৰৰ পৰা দেখা পোৱা গৈছে, ওপৰত আইচক্ৰীম দিছোঁ, পিস্তা সজাই দিছোঁ। খুবেই ধুনীয়া লগা হৈছে, খুবেই লোভনীয় আৰু আকৰ্ষণীয় হৈছে। আৰু এয়া মই চিম্পল আমেৰে বনোৱা মিল্কশ্বেকো আপোনালোকৰ সন্মুখত বনাই দেখুৱালোঁ। ওপৰত পিস্তা সজাই দিছোঁ, খুবেই সোৱাদৰ হ'ব। আপোনালোকক আজি মই দুই ধৰণে এই আমৰ মিল্কশ্বেক বনাই দেখুৱালোঁ। আপোনালোকে এই গৰমৰ দিনত অতি সোনকালে এই মিল্কশ্বেক বনাই ইয়াৰ সোৱাদ লওক। খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি মোক জানিবলৈ নিশ্চয় দিব। আৰু প্ৰিয় দৰ্শক, আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে অশেষ ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন ৰেচিপিৰ সৈতে। ধন্যবাদ।